গুড মৰ্নিং সকলোকে নমস্কাৰ জনাইছোঁ। আজি মাইক্ৰ'ছফ্ট এক্সেলৰ মই আপোনাৰ ইলেক্ট্ৰিচিটিৰ বিলছ আপোনাৰ কেনেকৈ কেলকুলেশ্যন কৰে বা ইলেক্ট্ৰিচিটি বিলৰ কেলকুলেশ্যন প্ৰচেছটো কেনেকুৱা হয়, তো তাৰ ওপৰত মই আজি এটা টপিক লৈছোঁ। তো ইলেক্ট্ৰিচিটি বিলৰ কেলকুলেশ্যনখিনি আপোনাৰ প্ৰিভিয়াছ ইউনিট, প্ৰেজেণ্ট ইউনিট, আপোনাৰ ৰেট অফ পাৰ ইউনিট, তো গোটেইখিনি বস্তু মই আপোনাৰ আজি কেলকুলেশ্যন কৰি দেখাম। এটা ধুনীয়া আৰু ইণ্টাৰেষ্টিং টপিক হয়। তো আপোনালোকে ধুনীয়াকৈ বস্তুখিনি ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে আপোনালোকে চাব, তেতিয়া আপোনালোকে বস্তুখিনি আৰামছে বুজি পাব। তো আজি মই ইয়াতে এইখিনি বস্তু লৈছোঁ। আজি এইখিনি কলম চাৰ ৰ এইখিনি বৰ্ডাৰখিনি মই দি লৈছোঁ অট'মেটিকেলি। তো আজি ইয়াতে মই লিখিম এতিয়া ইলেক্ট্ৰিচিটি বিলছ, কেলকুলেশ্যন। ইলেক্ট্ৰিচিটি বিল কেলকুলেশ্যন বুলি মই লৈছোঁ আজি টপিকটো, এইটো সেইটো চাৰ্টটো আপোনাৰ মেইন। যেতিয়া আপুনি যেনেকৈ চেলাই চিট দিছোঁ, আপোনাৰ মাৰ্কশ্বিট দিছিলোঁ, ইনষ্টলমেণ্ট দিলোঁ, কেলকুলেশ্যন দিলোঁ, তো গোটেইখিনি বস্তু এনেকৈ পাৰ্ট বাই পাৰ্ট দি থাকিম আপোনালোকক। এই বল্ড, ইটালিক, আণ্ডাৰলাইন এইখিনি জানে, আপোনাৰ ফিল কালাৰ, ফণ্ট কালাৰ এইখিনি গোটেইখিনি আপোনালোকে জানেই। এইখিনি মই শিকাইছোঁ। যিবিলাকে চোৱা নাই আগৰ ভিডিঅ'বিলাক চাই ল'ব। এইখিনি মই টাইমছটো ৰোমান কৰি দিছোঁ। এইখিনি আপোনাৰ ফণ্ট ষ্টাইল, ফণ্ট চাইজ এইখিনি গোটেইখিনি বস্তু আপোনালোকে কৰি ল'ব নিজে। আপোনাৰ এইখিনি জানেই, বেছিক বস্তু হয়। আৰু যদি কোনোবাই নাজানে এইখিনি বস্তু, আপোনাৰ আগৰ ভিডিঅ' কেইটামান চাই ল'ব। আগৰ যিখিনি বেছিক ভিডিঅ' কেইটা আছে এক্সেলৰ ওপৰত বা ৱৰ্ডৰ ওপৰত, সেইখিনি বস্তু চালে আপুনি আৰামছে এইখিনি বস্তু বুজি পাব। এতিয়া মই লিখিলোঁ কনজিউমাৰ আই ডি, তাৰপিছত আপোনাৰ কনজিউমাৰ নেম, পূৰা একদম একদম বিলখনৰ প্ৰচেছৰ আৰু কেলকুলেশ্যনটো আপোনাৰ। ধৰি লওক আপুনি কেতিয়ামান দিগদাৰ হয় যে আমি কেলকুলেশ্যনটো কেনেকৈ কৰোঁ ইলেক্ট্ৰিচিটি বিলৰ ওপৰত, বা ইলেক্ট্ৰিক বিলৰ কেলকুলেশ্যনটো কেনেকৈ কৰা হয়, তো তাৰ ওপৰত মই এইটো বস্তু লৈছোঁ। কনজিউমাৰ আই ডি, কনজিউমাৰ নেম, প্ৰিভিয়াছ ইউনিট, কাৰেণ্ট ইউনিট, এই যে হেডিংখিনি এইখিনি আপোনাৰ বা প্ৰিভিয়াছ কাৰেণ্ট ৰিডিং, প্ৰিভিয়াছ ৰিডিং, কাৰেণ্ট ৰিডিং, ইউনিটছ এনেকৈ দিব আপোনাৰ। ইউনিটছ কনজিউম, কিমান ইউনিট হৈছে আপোনাৰ, মানে কাৰেণ্টৰ পৰা প্ৰিভিয়াছখিনি মাইনাছ কৰি দিয়াৰ পিছত আপোনাৰ যিখিনি হ'ব সেইখিনি হ'ব আপোনাৰ ইউনিট কনজিউম। ৰেট পাৰ ইউনিটৰ আপোনাৰ কিমানকৈ ৰেট হয়, প্ৰত্যেক সিহঁতে আপোনাৰ বেলেগ বেলেগকৈ ৰেটবিলাক দিয়া থাকে। তো সেইকাৰণে মই পাৰ ইউনিট ধৰিছোঁ এনেকৈ। আপোনাৰ যিখিনি আপোনাৰ কমাৰ্চিয়েল হয়, কমাৰ্চিয়েলৰ পাৰ ইউনিটটো বেলেগ, আৰু আপোনাৰ যিটো প্ৰাইভেট হয়, প্ৰাইভেটৰ পাৰ ইউনিটটো বেলেগ। এইখিনি আপোনাৰ নেট এমাউণ্ট, আৰু আপুনি কিমান দিব লগা হ'ল আৰু সেই কাৰেণ্টৰ বিলৰ ওপৰত। তো সেইখিনি বস্তু ইয়াতে ধুনীয়াকৈ মই বনাই দিম। সেইখিনি মই চব টাইমছটো ৰোমান কৰি দিছোঁ, ফণ্ট ষ্টাইলটো আৰু এইটো বল্ড কৰি দিছোঁ, সেইটো স্পষ্টকৈ আপোনালোকে চিনি পায়। তো আকৌ এবাৰ কৈছোঁ, কনজিউমাৰ আই ডি, যিটো আপোনাৰ আই ডি নাম্বাৰ থাকে ইলেক্ট্ৰিচিটিৰ আপোনাৰ কানেকশ্যনটোৰ ওপৰত। কনজিউমাৰ নেম, আপোনাৰ নেমটো, কাৰ নামত আপোনাৰ কানেকশ্যনটো আছে ইলেক্ট্ৰিচিটিৰ। তাৰপিছত প্ৰিভিয়াছ ৰিডিং, আগৰ আপোনাৰ যিটো যোৱা মাহৰ, যিটো মই মান্থলি হিচাপে কৈছোঁ আপোনাক, যোৱা মাহৰ আপোনাৰ যিটো ৰিডিং আছিলে সেইটো হৈছে আপোনাৰ প্ৰিভিয়াছ ৰিডিং। কাৰেণ্ট ৰিডিংটো হৈছে আপোনাৰ এই মাহৰ ৰিডিংটো, যিটো আপোনাৰ বৰ্তমান ৰিডিং শ্ব' কৰিছে, এতিয়া কাৰেণ্ট ৰিডিং। ইউনিট কনজিউম, মানে আপোনাৰ ইউনিট কনজিউমটো কি হয়, আপোনাৰ যিটো কাৰেণ্ট ৰিডিং হয়, আপোনাৰ যিটো বৰ্তমান আপোনাৰ যিটো ৰিডিং আছে, আপোনাৰ যোৱা মাহত যিটো আপুনি ৰিডিঙলৈকে বিলটো পে' কৰিছে। ধৰি লওক এই মাহত মোৰ 210 আহিছে, টোটেল 210 আহিছে। মই লাষ্ট মাহত মই কি দিছোঁ, আপোনাৰ 200 ইউনিটৰ মই দি দিলোঁ। ছাপ'জ মই আপোনাক এটা এক্সাম্পল দিছোঁ, 200 ইউনিটৰ মই দি দিলোঁ। এতিয়া এই মাহত মই কিমান ইউনিট দিব লাগিব, অনলি ফৰ 10 ইউনিটৰ মই দিব লাগিব। ঠিক আছে, সেইটোৱে হৈছে আপোনাৰ ইউনিট কনজিউম। মানে কাৰেণ্ট ইউনিটৰ পৰা যিটো আপোনাৰ প্ৰিভিয়াছ ইউনিট হয়, আগৰ যিটো ইউনিট হয়, সেইটো কি হ'ব, মাইনাছ হ'ব। মাইনাছ হৈ পেলাই যিটো ইউনিট যিটো আপোনাৰ ৰিজাল্ট ওলাব, সেই ৰিজাল্টটোৱে হৈছে আপোনাৰ ইউনিট কনজিউম। ঠিক আছে, ৰেট পাৰ ইউনিটটো মই ক'লোৱে, আপোনাৰ পাৰ ইউনিটত কিমান টকাকৈ লোৱা হ'ব সেইটো। আৰু নেট এমাউণ্টটো হৈছে কি, যে আমি যিটো ৰেট পাৰ ইউনিট আছে, সেই ৰেট পাৰ ইউনিটক আমি কি কৰিম, সেইটো মই কৈ আছোঁ আপোনাৰ লাষ্টত। এইটো আপোনাক ধুনীয়াকৈ এনেকৈ দিব। এইটো মই নাম্বাৰ দিছোঁ, কনজিউম আই ডি নাম্বাৰ এটা মই ইয়াতে লগাই দিছোঁ, কনজিউম আই ডি নাম্বাৰ এটা লগাই দিছোঁ ইয়াতে।
আপোনাৰ কাৰণে কনজিউমাৰ আইডি নাম্বাৰ এটা যিকোনো এটা আইডি নাম্বাৰ দি দিব আৰু যেতিয়া আপুনি আপোনাৰ ডাইৰেক্টলি যেতিয়া কামটো কৰিব মানে আপোনাৰ যি একচুৱেল কামটো আপোনালোকে কৰিব তেতিয়া আপোনাৰ এই বিলখনৰ নাম্বাৰটো একজেক্টলি দিব লাগিব ইয়াত জাষ্ট মই বুজি পোৱাৰ কাৰণে আপোনালোকক দিছোঁ দেই তো এনেকৈ মই বনাই লওঁ গোটেইখিনি নাম্বাৰ চাম্বাৰখিনি দি ল'লোঁ কনজিউমাৰ নেম মই নামকেইটা এনেই দিছোঁ বুজি পোৱাৰ কাৰণে কনজিউমাৰ নেমখিনি টপিকবিলাক ভাল ভাল টপিকে দি আছোঁ আপোনালোকক বা ভাল ভাল বস্তু মই আপোনালোকৰ কাৰণে ক্ৰিয়েট কৰিছোঁ বনাই আছোঁ যাতে আপোনালোকে বস্তুবিলাক বুজি পায় আপোনালোকে কৰিব পাৰে আপোনালোকে চাব শ্বেয়াৰ কৰিব বস্তুবিলাক লাষ্ট এইবিলাক ভিডিঅ'কেইটা মই শ্বেয়াৰ কৰিছে আপোনাৰ বহুতকেইজন চাইছেও যাতে আপোনাৰ চাই বস্তুবিলাক ভালকৈ গুৰুত্ব সহকাৰে চাই যাতে আপোনালোকৰ কিবা এটা লাভ হ'ব বস্তুখিনিৰ পৰা আপোনাৰ যেতিয়া চাই বা বস্তুবিলাক যেতিয়া আপোনালোকে এটা লাইক কৰে বা এটা কমেণ্ট কৰে তেতিয়া আমাৰ উৎসাহ হয় বস্তুটো বনাবৰ কাৰণে আপুনি যেতিয়া এটা ভিডিঅ' চাব তেতিয়া আৰু সেই ভিডিঅ'টো বেলেগ এটালৈকে যাব এনেকুৱা আৰু এটা মানে চেঞ্জ চিষ্টেমৰ বস্তু সেইকাৰণে ভিডিঅ'বিলাক কমপ্লিটলি চাব যাতে সকলোৱে ভিডিঅ'বিলাক পায় শ্বেয়াৰ কৰিব হোৱাটছআপত ফেচবুকত সকলোকে শ্বেয়াৰ কৰি দিব ভিডিঅ'বিলাক তো মই লিখিলোঁ নামকেইটা বিনয় দাস ত্ৰিদীপ কলিতা সঞ্জয় ডেকা বিনয় পাঠক ৰাজীৱ বৰ্মন তৃষ্ণা কলিতা বিকাশ নাথ কিশোৰ পাঠক তো নামকেইটা মই লিখিছোঁ এনেই আপোনালোকক বুজাবৰ কাৰণে লিখিছোঁ নামখিনি সঞ্জীৱ ডেকা তো মই নেমখিনি লিখা হ'ল সেইখিনি চিলেক্ট কৰি পিনে মই এইটো টাইমছটো ৰমান কৰি দিওঁ তেতিয়া চাইজটো চাব ভাল হয় ফ্ৰণ্ট ষ্টাইলটো টাইমছটো ৰমান কৰি দিছোঁ এইটো হা প্ৰিভিয়াছ ৰিডিংটো এইটো দিয়ক আৰু আনুমানিক মই দি দিওঁ মই যোৱা মাহৰ যিটো ৰিডিং আছিলে যোৱা মাহত মই যিটো ৰিডিঙলৈকে মই পে' কৰিছোঁ সেইটো হৈছে প্ৰিভিয়াছ ৰিডিং হয় এনেই আনুমানিক মই দি দিছোঁ ইয়াতে চৰি ইয়াতে বেলেগ জেগাত লিখা গ'ল কণ্ট্ৰল জেড কৰি দিব এনেকুৱা হ'লে আপুনি কিবা বস্তু বনাই আছে কিবা এটা ভুল হৈ গ'ল আপুনি কণ্ট্ৰল জেড কৰি দিব তেতিয়া আমি আনডু কৰিব পাৰোঁ মানে আগৰ সেইলৈকে আহিব পাৰোঁ শ্বৰ্টকাটবিলাক চাই ল'ব তো এইখিনি মই লিখিছোঁ এইটো বুজাবৰ কাৰণে আপোনালোকক এতিয়া আহিব আপোনাৰ কাৰেণ্ট ৰিডিংটো এইটো মই প্ৰিভিয়াছ ৰিডিংটো লিখিলোঁ প্ৰিভিয়াছ ৰিডিং লিখা এই কাৰেণ্ট ৰিডিংটো মই দি দিম এতিয়া প্ৰিভিয়াছ ৰিডিঙতকৈ কাৰেণ্ট ৰিডিংটো অকণমান মই বেছি কৰি দিছোঁ কাৰণ এতিয়া আপোনালোকে বুজি পাব ন একজেক্ট বস্তু বুজি পাব তো সেইকাৰণে মই অকণমান বেছিকৈ দিছোঁ বঢ়াই দিছোঁ কাৰেণ্ট ৰিডিংটো মই ইয়াতে দি গৈছোঁ আপোনালোকে চাই থাকিব ধুনীয়াকৈ লিখি ল'ব বস্তুখিনি প্ৰপাৰলি আপুনি লিখি ল'ব বা ডাউনলোড কৰি ল'ব এক্সেলত যিমানবিলাক চিট আছে প্ৰায় একে যেন লাগে কিন্তু বস্তুবিলাকৰ ভিতৰত যেতিয়া আপুনি সোমাব তেতিয়া বস্তুবিলাক গম পায় যে নহয় ডিফাৰেঞ্চ আছে বস্তুবিলাকত আপুনি যেতিয়া বনাব আপুনি যেতিয়া কৰিব দেখিব তো মই ভিডিঅ' যেতিয়া আপোনালোকক দিম পাব্লিছ কৰিম পাব্লিছ কৰাৰ পিছত আপোনালোকে একে বস্তু চাই দিছে কিন্তু একে নহয় বস্তু যেতিয়া কৰিব এতিয়া বস্তু বুজি পাব চ' ইগন'ৰ নকৰিব একে বুলি ভাবি পিনে চবকেইটা বস্তুতে নতুনত্ব আছে বা চবকেইটা বস্তুৱে আপোনাৰ বেলেগ বেলেগ হয় নেক্সট আপোনাৰ ভি লুকআপ এইচ লুকআপ এইবিলাকো দি দিম ডাটা ভেলিডেশ্যন গোটেইখিনি বস্তু দিম মই লাহে লাহে মই এটা বেছিক বস্তু আনিছোঁ যে যিখিনি আপোনাৰ এডভান্স হয় এডভান্সৰ বস্তুখিনি মই লাহে লাহে আনিম তো মই কি কৰিম এতিয়া চাওক এতিয়া মই এইটোকে মাইনাছ কৰিব লাগিব মানে
সাবট্ৰেকৰ ফৰ্মুলা ইউজ কৰিম, যিটো মই আপোনালোকক কৈছোঁ যে এডিশ্যন, সাবট্ৰেকশ্যন, মাল্টিপ্লিকেশ্যন, ডিভিজন এইকেইটা ফৰ্মুলা আমাৰ চবতে ইউজ হয়। সেইকাৰণে এইকেইটা ফৰ্মুলা আপোনালোকে ধুনীয়াকৈ চাই ল'ব। তো প্ৰিভিয়াছ ৰিডিংটো আপোনালোকে বহুতে এনেকৈ কৰিব যে প্ৰিভিয়াছ ৰিডিং মাইনাছ কাৰেণ্ট ৰিডিং, কিন্তু এনেকৈ আপোনালোকে নকৰিব। এনেকৈ কৰিলে কি হ'ব, আপোনালোকৰ এইটো মাইনাছত আহি যাব। মানে আপোনাৰ সৰুৰ পৰা ডাঙৰলৈকে আপুনি যেতিয়া কৰিব এটা মাইনাছ আপুনি কি হ'ব, কাৰেণ্ট ৰিডিঙৰ পৰা প্ৰিভিয়াছ ৰিডিং মাইনাছ কৰি দিব। এইটো অকণমান চেঞ্জেছ আছে, মই সেইকাৰণে কৈছোঁ যে চব বস্তুটো অকণমান চেঞ্জেছ আছে। যেতিয়া আপুনি কাৰেণ্ট ৰিডিঙৰ পৰা প্ৰিভিয়াছ ৰিডিং মাইনাছ হৈ আপোনাৰ চলিউশ্যনটো ওলাই যাব। আৰু এনেকৈ লাষ্টলৈকে আপুনি ড্ৰেগ কৰি দিব, বাকীখিনি শ্বৰ্ট অট'মেটিকেলি আপোনাৰ ওলাই যাব। এটাই ওলাব আপোনালোকে, এটা ওলাই বাকীকেইটা আপোনাৰ ড্ৰেগ কৰি দিব। আপোনাক মই প্লাছৰ কথাখিনি কৈছোঁ কেনেকৈ ড্ৰেগ কৰিব লাগে। ৰাইট চাইড কৰ্ণাৰ প্লাছডাল অহাৰ পিছত আপোনাৰ তললৈকে ডাবুল ক্লিক কৰি দিলেও হৈ যায়, নাইবা আপোনালোকে ড্ৰেগ কৰি দিলেও হৈ যায়। আৰটো কেপিটেল কৰি দিওঁ মই, ৰেট পাৰ ইউনিট। এতিয়া ৰেট পাৰ ইউনিট কি কৰিব আপুনি, এতিয়া কোনটো ফৰ্মুলা ইয়াতে ইউজ হ'ব আপুনি চোৱাৰ লগে গম পাব লাগিব যে মোৰ ইয়াতে মাল্টিপ্লিকেশ্যনৰ ফৰ্মুলাটো ইউজ হ'ব, মানে পূৰণৰ ফৰ্মুলা। পূৰণ কাৰ লগত পূৰণ কৰিম, এতিয়া ইয়াক পূৰণ কৰিম যে আমাৰ যিটো ইউনিট কনজিউম আছে, ইউনিট কনজিউমক আমি কি কৰিম, ৰেটৰ লগত পূৰণ কৰিম। ৰেট এতিয়া আপোনাৰ ৰেট পাৰ ইউনিটটো হ'ব আপোনাৰ এইটো আনুমানিক আপুনি দি দিয়ক কিমান হৈছে আপোনাৰ 7.3 বা আপোনাৰ যি 5, ঠিক আছে। এইখিনি আপুনি নিজৰ মতে দি দিয়ক পাৰ ইউনিটত কিমান টকা হয়। নেট এমাউণ্টটো অলৰেডি মই আগতে আপোনাক ফৰ্মুলাটো ক'লোৱে, নেট এমাউণ্টৰ ফৰ্মুলাটো এইটো নাম্বাৰ কৰি দিওঁ। নাম্বাৰ কৰি দিলে আপোনাৰ কি হ'ব, পইণ্টৰ পিছত ডেচিমেল ভেলু এটা থাকি যাব হা। এইটো ডেচিমেল ভেলু হৈছে পইণ্টৰ পিছত যিটো নাম্বাৰ থাকে সেইটো কি কয়, ডেচিমেল ভেলু বুলি কয়। এইটো মই আনুমানিক দিছোঁ কেইটকা লয়। এইটো আজিকালিতো প্ৰায় আপোনাৰ ইলেক্ট্ৰিকটো আপোনাৰ ৰিচাৰ্জ চিষ্টেমেই হৈ গ'ল, মানে আপোনাৰ প্ৰিপেইড হৈ গ'ল। আগৰ নিচিনা ধৰি লওক সেনেকুৱা নাইয়ে, প্ৰায় আছে কিন্তু ধৰি লওক লাহে লাহে কৰি আছে। আপোনাৰ প্ৰিপেইড চিষ্টেম কৰিছে, মানে ৰিচাৰ্জৰ নিচিনা কৰিব লাগে। আমাৰে এনেকৈ ৰিচাৰ্জ কৰা যায় এতিয়া, মই য'ত আছোঁ বাৰু। তো এইটো মোক বনাই ল'লোঁ। এতিয়া মই নেট এমাউণ্টটো ওলাম, মই অলৰেডি ফৰ্মুলাটো আপোনালোকক ক'লোৱে। কি কৰিম যে আমাৰ যিটো ইউনিট আছে পাৰ ইউনিট, ৰেট পাৰ ইউনিট, সেইটো আমি কি কৰিম, যিটো মানে ইউনিট তাৰ লগত কি কৰিম, পূৰণ কৰিম, মানে মাল্টিপ্লাই কৰিম। যিটো মাল্টিপ্লিকেশ্যনৰ যিটো ফৰ্মুলা আছে, এডিশ্যন, সাবট্ৰেকশ্যন, মাল্টিপ্লিকেশ্যন, ডিভিজন এইকেইটা ইম্পৰ্টেণ্ট, সেইকাৰণে চাই ল'ব ধুনীয়াকৈ যদি চোৱা নাই। মই এটা ফৰ্মুলা দিয়াই আছে এক্সেলত। নেট এমাউণ্টটো কি কৰিম যে ইউনিট কনজিউম ইনটু ৰেট পাৰ ইউনিট কৰি দিলোঁ। এইটো আমাৰ আহি গ'ল, মানে আপোনাৰ 604 ইউনিটত 7 টকা 30 পইচা কিমান আহিল, মোৰ 4,409 টকা 20 পইচা আহিল, ঠিক আছে। এইটো কৰিলোঁ। এতিয়া মই এইটো ডাবল ক্লিক কৰি দিম, চাওক অট'মেটিকেলি ওলাই। তো এইখনেই আছিলে মাইক্ৰ'ছফ্ট এক্সেলৰ আজি এটা ধুনীয়া টপিক, যিটো টপিকে আপোনালোকক ইলেক্ট্ৰিচিটি বিল কেলকুলেশ্যনৰ ক্ষেত্ৰত যথেষ্টখিনি সহায় কৰিব। যদি আপোনালোকে ইলেক্ট্ৰিচিটি বিল কেলকুলেশ্যন কৰিব জানা নাছিলে, আজিৰ পৰা আপোনালোকে গম পাব। আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক। যদি আপোনালোকে মোৰ এই ভিডিঅ'টো সঁচাকৈ ভাল পাইছে তেতিয়া লাইক কৰক, কমেণ্ট কৰক। যদি আপুনি চেনেলটো মোৰ এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা মানে ছাবস্ক্ৰাইব কৰি লওক, কাৰণ আপোনালোকৰ অকণমান সহায়ে মোক আকৌ আনন্দিত কৰে। কোনোবা এটা ছাবস্ক্ৰাইব হ'লে মই আকৌ আনন্দিত, আকৌ নতুন টপিক আনিবলৈ। তো ধন্যবাদ জনাইছোঁ আপোনালোকক মোক ছাপোৰ্ট কৰাৰ কাৰণে, শ্বেয়াৰ কৰাৰ কাৰণে ভিডিঅ'বিলাক। আজিলৈ ইমানেই এৰিছোঁ, ধন্যবাদ। জয় অসম।